আমার নিজৰ ভিতৰতে মন্দিৰটো আছে, সেই আমাৰ ভিতৰত থকা হৃদয়ৰ মন্দিৰত আমি ভগৱানক পূজা কৰোঁ। আৰু নামঘৰ নামৰ অসমীয়া জাতিৰ আমাৰ যিটো আটাইতকৈ ডাঙৰ উপাসনাস্থলী, সেই নামঘৰত মাজে মাজে সেৱা লওঁ। গতিকে তাতে শুই যায়। তেওঁলোকৰ দৰে আমি মানুহক দেখুৱাবৰ কাৰণে ডাঙৰ যাগযজ্ঞ পাতে, একদম কৈ গুজৰাটৰ পৰা পূজাৰী অনা, উত্তৰ প্ৰদেশৰ পৰা পূজাৰী অনা, বেলেগ বেলেগ ৰাজ্যৰ পৰা পূজাৰী আনি অসমৰ পূজাৰীবিলাকক নাকচ কৰি ডাঙৰ ডাঙৰ যজ্ঞ কোটি, 2 কোটি, 3 কোটি, 5 কোটি টকাৰ যজ্ঞ পাতে। সেই যজ্ঞ পাতি 2 নম্বৰী কাম কৰিলে এনেকুৱা কামবিলাক কৰি থাকিব লাগে, আমাক দৰকাৰ নাই নহয়। নামঘৰত আমি উপাসনা কৰোঁ, ভগৱানক নাম লওঁ, আৰু বেছিকৈ কৈও নাথাকোঁ, আমি নাম এবাৰ লওঁ আৰু শেষ, ভগৱানে আমাক লগে লগে ভাল পাই যায়। মানে মুখ্যমন্ত্ৰীয়ে নকয় কি আৰু ছাগলীয়ে নেখায় কি, এইটো বাক্যই চাগে মুখ্যমন্ত্ৰীজনৰ ক্ষেত্ৰত আটাইতকৈ বেছিকৈ প্ৰযোজ্য হ'ব। আচলতে আমাৰ মুখ্যমন্ত্ৰীজন এজন চেলেপু মানুহক আমি মুখ্যমন্ত্ৰী পাতি দিলোঁ, আমি পাতল মানুহ এজন, তৰল মানুহ এজনক অসমৰ মুখ্যমন্ত্ৰী পাতি দিলোঁ। তেওঁ সকলো কথাতে চেলেপু কাম কৰে, আনকি যেতিয়া বিহু নাচিব খোজে তেতিয়াও তেওঁ বিহু নাচ নহয়, সেইটো এটা কিবা চেলেপু নাচ এটা হৈ যায়। তেওঁৰ বডি লেংগুৱেজত কেৱল চেলেপু কথাহে দেখা যায়, তেওঁ কোনো কথাতে চিৰিয়াছ নহয়। তেওঁ অসমৰ প্ৰত্যেকটো দিশ যেতিয়া অসমক ধ্বংস কৰিব খোজে তেতিয়াও তেওঁ চেলেপু কথাই অসমৰ মানুহক কনভিন্স কৰিবৰ কাৰণে যত্ন কৰে। সকলোৱে জানে যে ৰাইজৰ দলে আৰু অখিল গগৈ আমি কেনেকৈ কাম কৰিছোঁ। তেওঁ এইকেইদিন মোক কৈ আছে যে অখিল গগৈয়ে কিমানবাৰ কামাখ্যা মন্দিৰ দৰ্শন কৰিছে। তেখেতে কৈ আছে যে অখিল গগৈকতো আমি কামাখ্যা মন্দিৰলৈ যোৱা দেখা নাই। মই কামাখ্যা মন্দিৰ 2 নে 3 বাৰে গৈছোঁ দেই, মিছাকৈ লাভ নাই। কিন্তু কামাখ্যা মন্দিৰ যোৱাৰ কিয় প্ৰয়োজন আছে? আমি অসমীয়া মানুহে নামঘৰক সন্মান কৰোঁ, আমাৰ উপাসনাস্থলীখনৰ নাম নামঘৰ, আমি প্ৰত্যেক দিনাই নামঘৰলৈ যাওঁ, আৰু যদি প্ৰত্যেক দিনাই নামঘৰলৈ নাযাওঁ প্ৰত্যেকটো নামঘৰৰ সন্মুখত মূৰটো দুপৰীয়া যাওঁ। নামঘৰ অসমীয়া জাতিৰ উপাসনাস্থলী, আৰু নামঘৰত উপাসনা কৰিবৰ কাৰণে আমাক মাজত কোনো মানুহ নালাগে, মাজত কোনো আপোনাৰ কি বুলি কয় মন্দিৰবিলাকত যে থাকে কি বুলি কয়, পাণ্ডা, মাজত কোনো পাণ্ডা নালাগে, মাজত কোনো বামুণ মানুহক প্ৰয়োজন নাই আমাক। আমি অসমীয়া মানুহ, আহোম মানুহ আৰু অসমৰ বিভিন্ন জাতি জনগোষ্ঠীৰ মানুহ, আমি জাতি জনগোষ্ঠীৰ মানুহে ঈশ্বৰক পাবৰ কাৰণে আটাইতকৈ ওচৰৰ ৰাস্তাটো হ'ল নামঘৰ। এবাৰ ঈশ্বৰৰ নাম লৈ দিলোঁ লগে লগে আমি আমাৰ ঈশ্বৰ প্ৰাপ্তি হৈ গ'ল, আমাৰ কাম শেষ। আৰু যিবিলাকে লুটিব খোজে তেওঁলোককহে ঈশ্বৰ পাবৰ কাৰণে মাজত আৰু মানুহ লাগে। গতিকে কামাখ্যা মন্দিৰলৈ মই মন গ'লে যাওঁ, মই এতিয়ালৈকে জীৱনত 3 বাৰ মানে গৈছোঁ, কিন্তু মই সদায় নামঘৰলৈ যাওঁ, বা নামঘৰলৈ নকলেও মই নামঘৰৰ সন্মুখেদি যাওঁতে সদায় মূৰটো দুপিয়াই ঈশ্বৰৰ প্ৰতি এটা শ্ৰদ্ধা প্ৰদৰ্শন কৰি, ঈশ্বৰৰ প্ৰতি এটা ভক্তি প্ৰদৰ্শন কৰি যাওঁ। আৰু মোৰ অন্তৰত সদায় ঈশ্বৰ আছে, মইতো কোনো বেয়া কাম কৰা নাই, মই কোনো 2 নম্বৰী কাম কৰা নাই, হিমন্ত বিশ্ব শৰ্মাৰ দৰে মই চোৰ নহয়, মই চুৰি কাৰ্য কৰা নাই, মই ৰাজহুৱা ধন অপব্যয় কৰা নাই, মই ৰাজহুৱা ধন চুৰ কৰা নাই। গতিকে মই যাগযজ্ঞ কৰি অনবৰতে সময় কটোৱাৰ কোনো প্ৰয়োজন নাথাকে। কিন্তু হিমন্ত বিশ্ব শৰ্মাই ইমান পাপ কৰিছে যে তেওঁ অনবৰতে মন্দিৰলৈ গৈ থাকিবলগীয়া হয়। মোক মন্দিৰলৈ গৈ থকাৰ ইমান প্ৰয়োজন নহয়, কাৰণ মই পাপ কাম কৰাই নাই, মই কেৱল ৰাইজৰ ভালে কৰিছোঁ। কোনোদিন ৰাইজৰ বেয়া হোৱা কাম মই চিন্তাই নকৰোঁ, মই দেশৰ স্বাৰ্থৰ কাৰণে কাম কৰোঁ, জাতিৰ স্বাৰ্থৰ কাৰণে কাম কৰোঁ আৰু ৰাইজৰ কাৰণে কাম কৰোঁ। গতিকে ৰাইজৰ কাৰণে যেতিয়া কাম কৰি থাকে সততাৰে, তেতিয়াহ'লে অনবৰতে ঈশ্বৰ যাগ যজ্ঞ, মন্দিৰলৈ যোৱা, বামুণক টকা দিয়া, এইটো কৰাৰ কোনো প্ৰয়োজন নাথাকে। আমাৰ নিজৰ ভিতৰতে মন্দিৰখন আছে, আমাৰ নিজৰ ভিতৰতে মন্দিৰটো আছে, সেই আমাৰ ভিতৰত থকা হৃদয়ৰ মন্দিৰত আমি ভগৱানক পূজা কৰোঁ। আৰু নামঘৰ নামৰ অসমীয়া জাতিৰ আমাৰ যিটো আটাইতকৈ ডাঙৰ উপাসনাস্থলী, সেই নামঘৰত মাজে মাজে সেৱা লওঁ। গতিকে তাতে শুই যায়। তেওঁলোকৰ দৰে আমি মানুহক দেখুৱাবৰ কাৰণে ডাঙৰ যাগযজ্ঞ পাতে, একদম কৈ গুজৰাটৰ পৰা পূজাৰী অনা, উত্তৰ প্ৰদেশৰ পৰা পূজাৰী অনা, বেলেগ বেলেগ ৰাজ্যৰ পৰা পূজাৰী আনি অসমৰ পূজাৰীবিলাকক নাকচ কৰি ডাঙৰ ডাঙৰ যজ্ঞ কোটি, 2 কোটি, 3 কোটি, 5 কোটি টকাৰ যজ্ঞ পাতে।
সে যজ্ঞ পাতি দুই নম্বরী কাম করলেই এনেকা কামবিলা করে থাকবে লাগে, আমার দরকার নাই নয়। আমি ডাইরেক্ট ঈশ্বরক এবার নাম লো আর ঈশ্বরে আমাক লগে লগে ভাল পায়। কিন্তু হিমন্ত বিশ্ব শর্মা যিমানে পূজা করল তেও ঈশ্বরে কত মানি লব, তেওঁতো পৃথিবীর আটাইতকৈ পাপী মানুষজনের ভিতর এজন নয় জানো। গতিকে হিমন্ত বিশ্ব শর্মা এইবিল কথা কই থাকি লাভ নাই। আমি অসমীয়া মানুষে নামঘরত আমি উপাসনা করো, ভগবানক নাম লো আর বেশিকে কইও না থাকো, আমি নাম এবার লো আর শেষ, ভগবানে আমাক লগে লগে ভাল পাই যায়। এখানে পুরা পাপ করেছে, পাপ করার কারণে হাজার বার এনেকা ধরনের মন্দির যাব লাগে, যাগ যজ্ঞ কিবা কিবি, আঙুঠি পিঁধিব লাগে, রঙা সূতা পিঁধিব লাগে, পাথর পিঁধিব লাগে, কিবা পিঁধিব লাগে, তাবিজ লব লাগে, আমার সেবিলা করার দরকার নাই, আমি পাপেই করা নাই। ধন্যবাদ।